অসমৰে এক সংগঠিত দিল্লীৰ নেতৃত্বত অসমবাসী যন্ত্ৰণা হাতী গল পদুমৰ সৈতে পদুম বিনাকাৰী হাতৰ আঙুলি বিশ্বাসযোগ্য নহয় তলাৰ বান্ধোন নীতি সম্প্ৰদায়ী সমাগত লোকসভা নিৰ্বাচন কোন পৰ অস্থিৰ উত্তৰ পূবৰ বেদনা দিল্লীত হুংকাৰ কনৰাড চাংমাৰ চৰকাৰ ভাগিলেও ভাঙিব উত্তাল মণিপুৰ মিজোৰামৰ ফেষ্টুন হাই চাইনা বাই বাই ইণ্ডিয়া হাই চাইনা বাই বাই ইণ্ডিয়া ৰাজনীতি সংশোধনী বিধেয়ক উত্তৰ পূবৰ থলগিৰি এক ভুৱাৰ সময় দিল্লীত উত্তৰ দিয়াৰ সময় এইবাৰ কনৰাড চাংমাৰ এন পি পি চৰকাৰ উত্তৰ পূবৰ জনতাৰ বাবে আমাৰ থলগিৰিৰ বাবে একজোট হওঁ আহক দিল্লীক উত্তৰ দিওঁ আহক একজোট হওঁ আহক দিল্লীক উত্তৰ দিওঁ আহক আমাৰ প্ৰাপ্য আমি আজুৰি আনো আহক সেয়ে এন পি পি জিন্দাবাদ সেয়ে এন পি পি জিন্দাবাদ সেয়ে এন পি পি জিন্দাবাদ অসমৰে এক সংগঠিত ৰূপ।